মাত্র কেইঘণ্টামানৰ বাবে অসমলৈ আহিছিল অৰবিন্দ কেজৰিৱাল। পুনৰাম খেলপথাৰ এখন সভাত কেতবোৰ বক্তব্য ৰখাৰ পিছত সেই বক্তব্য কেন্দ্ৰ কৰি বিতৰ্ক আজিও অব্যাহত আছে। কেজৰিৱালে 12 লাখ নিবনুৱাক নিযুক্তি দিয়া বুলি কৈছে। ঘনে ঘনে এই বক্তব্য এতিয়া আগবঢ়াইছে মুখ্যমন্ত্ৰীকে ধৰি বিজেপি নেতৃত্বই। কেজৰিৱালক চেলেঞ্জ কৰিছে বিজেপিৰ বহু মন্ত্ৰী বিধায়কে। অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া, মই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ, অসমৰ নেতাসকল হাতযোৰ কৰি অনুৰোধ কৰিছোঁ, আপোনালোকে ইমান ডাঙৰ কাম এটা কৰিলে সেই নামখিনি আমাক দিয়ক, অসমৰ মানুহক কথাখিনি আমি জনাব লাগে। কিন্তু প্ৰকৃততে কেজৰিৱালে 12 লাখ লোকক নিযুক্তি দিয়া বুলি কৈছিল নে? কেজৰিৱালৰ বক্তব্য ভিন্ন ধৰণে ল'বলৈ চেষ্টা কৰিছে নেকি বিজেপিয়ে? তেনেহ'লে কেজৰিৱালৰ বক্তব্য শুনি লওক। 12 লাখ বচ্চো কো মেনে ৰোজগাৰ দিয়ে, এক চাল হোৱা ভগৱন্ত মান কো, এক চাল মে 28,000 চৰকাৰী নৌকৰিয়া ইনহে দে দি বচ্চো কো, হমে ৰোজগাৰ দেনা আতা হে। নিযুক্তি আৰু সংস্থাপন একে নহয়। কেজৰিৱালে নিযুক্তিৰ পৰিৱৰ্তে সংস্থাপনৰ কথা কৈছিল, কিন্তু বিজেপিয়ে বাৰে বাৰে নিযুক্তিৰ প্ৰসংগ উত্থাপন কৰিছে। ইচ্ছাকৃতভাৱে হয়তো কেজৰিৱালক আক্ৰমণ কৰিছে বিজেপি নেতৃত্বই। কেজৰিৱালে কেতিয়াও কোৱা নাছিল 12 লাখ লোকক তেওঁৰ দলে দিল্লীত চাকৰি দিছে বুলি। আচলতে 12 লাখ লোকে বিভিন্ন কাৰ্যত সংস্থাপন পাইছে বুলি কৈছে। মোহল্লা ক্লিনিকৰ পৰা আৰম্ভ কৰি ব্যক্তিগত খণ্ডৰ বিভিন্ন কাম কাজত এইসকল লোকক সংস্থাপন দিয়া হৈছে। সংস্থাপন আৰু নিযুক্তি একে নহয়। ক'ত ক'ত নিযুক্তি দিছিল কেজৰিৱালে? কেজৰিৱালে চব মিছা কথা কৈছে। দাবী বিজেপিৰ মন্ত্ৰী বিধায়কৰ, নিজৰ কথাৰ মাজেৰে কিমান মিছলীয়া, কিমান মিছা কথাৰে তেওঁ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত মানুহক প্ৰতাৰণা কৰিছে, সেই কথাবিলাক ওলাই পৰিলে। আৰু এটা এখন চৰকাৰত যিমান সংখ্যক চাকৰিয়ে নাই, তাৰে 4-5 গুণ বেছি চাকৰি দিয়া বুলি কোৱা মানুহজন কিমান মিছলীয়া হ'ব পাৰে আৰু জনসাধাৰণক কিমান মিছা কথা ক'ব পাৰে, তেওঁ অসমত আহি তেওঁ প্ৰমাণ কৰি থৈ গ'ল। আজি আমাৰ যি কমিটমেণ্ট আছিলে 1 লাখ চাকৰি দিয়াৰ, সেই 1 লাখ চাকৰি দিয়াৰ কমিটমেণ্ট আমি 3টা বছৰতে সম্পূৰ্ণ কৰিবলৈ গৈ আছোঁ। এই 2টা বছৰ সম্পূৰ্ণ হোৱাৰ লগে লগে, অহা মে' মাহ সোমোৱাৰ লগে লগে আমাৰ নিযুক্তিৰ গোটেইখিনি বাছনি পৰীক্ষা চলি আছে, এইকেইদিনতে ফলাফল ওলাব আৰু মে' মাহৰ ভিতৰত নিযুক্তি হৈ যাব। কেজৰিৱালৰ বক্তব্যক লৈ বিভিন্ন দলে ৰাজনীতি কৰিছে। একেধৰণৰ ৰাজনীতি কেজৰিৱালে বিভিন্ন সময়ত কৰি যায়। এইবাৰ বিজেপিয়ে অনুৰূপ ৰাজনীতি কৰিছে, কিন্তু আমি ৰাজনীতিৰ প্ৰসংগৰ পৰা আঁতৰি আহিব বিচাৰিছোঁ। আমি কথা পাতিব বিচাৰিছোঁ শিক্ষাৰ প্ৰসংগ। গুৱাহাটীলৈ আহি অৰবিন্দ কেজৰিৱাল আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱত মানে বাৰে বাৰে তেওঁলোকৰ ৰাজ্যৰ শিক্ষাৰ বিষয়ে উল্লেখ কৰিছিল, শিক্ষাক লৈ গৌৰৱ কৰিছিল তেওঁলোকে। কিন্তু দিল্লীপীৰ ফালৰ পৰা 3খন ৰাজ্যৰ শিক্ষা ব্যৱস্থাৰ ওপৰত বিতং তথ্য সংগ্ৰহ কৰা হৈছে। তেনেহ'লে সেই তথ্য জানি লওক। 3খন ৰাজ্যৰ শিক্ষা ব্যৱস্থা। দিল্লীৰ মুঠ বিদ্যালয়ৰ সংখ্যা 5,619, পাঞ্জাৱৰ মুঠ বিদ্যালয়ৰ সংখ্যা 27,701, অসমৰ মুঠ বিদ্যালয়ৰ সংখ্যা 60,859, দিল্লীৰ মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা 45,72,107, পাঞ্জাৱৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা 61,47,500 আৰু অসমৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা 74,44,960। এইবাৰ আহোঁ শিক্ষকৰ প্ৰসংগ। দিল্লীৰ মুঠ শিক্ষকৰ সংখ্যা 1,51,600, পাঞ্জাবৰ মুঠ শিক্ষকৰ সংখ্যা 2,57,134 আৰু অসমৰ শিক্ষকৰ সংখ্যা 3,52,944। অৰ্থাৎ দিল্লী অথবা পাঞ্জাৱতকৈ অসমৰ শিক্ষকৰ সংখ্যা অধিক। এইবাৰ আন বিষয়ে জানিবলৈ চেষ্টা কৰোঁ। দিল্লীৰ বিদ্যালয় লাইব্ৰেৰী সংখ্যা 5,619, পাঞ্জাবৰ লাইব্ৰেৰী সংখ্যা 27,577, অসমৰ লাইব্ৰেৰী সংখ্যা 53,168। বিদ্যুৎ সংযোগ। দিল্লীত 5,619খন বিদ্যালয়ত বিদ্যুৎ ব্যৱস্থা আছে, পাঞ্জাৱত 27,698খনত আছে আৰু অসমত 46,907খন বিদ্যালয়ত বিদ্যুৎ সংযোগৰ ব্যৱস্থা আছে। ছাত্ৰীৰ শৌচাগাৰ। দিল্লীৰ 8টা বিদ্যালয়তে ছাত্ৰীৰ শৌচাগাৰ আছে, পাঞ্জাৱত 27,322খন বিদ্যালয়ত ছাত্ৰীৰ শৌচাগাৰ আছে। ইয়াৰ বিপৰীতে অসমত 50,160খন বিদ্যালয়ত ছাত্ৰীৰ শৌচাগাৰ আছে। দেখা গৈছে দিল্লীৰ তুলনাত অসমৰ শিক্ষানুষ্ঠানৰ সংখ্যাও অধিক, শিক্ষকৰ সংখ্যাও অধিক। অৱশ্যে দিল্লীৰ দৰে ৰাজ্যত ছাত্ৰ ছাত্ৰীৰ সংখ্যা অসমৰ ছাত্ৰ ছাত্ৰীতকৈ আনুপাতিকভাৱে বেছি বুলি কোনো ভুল কোৱা নহ'ব। এইবাৰ আন এক প্ৰসংগলৈ আহোঁ। দিল্লীত খোৱা পানী থকা বিদ্যালয়ৰ সংখ্যা 5,619,
পাঞ্জাবৰ 27,694, অসমৰ 55,586, দিল্লীত কম্পিউটাৰ থকা বিদ্যালয়ৰ সংখ্যা 2,588, পাঞ্জাবত 13,001 আৰু অসমত 2,651, ডিজিটেল লাইব্ৰেৰী থকা দিল্লীৰ বিদ্যালয়ৰ সংখ্যা 274, পাঞ্জাবৰ 1,763 আৰু অসমৰ 314। এই তিনিখন ৰাজ্যৰ শিক্ষাৰ ব্যৱস্থাৰ উদাহৰণে এই উদাহৰণৰ পৰা এটা কথা স্পষ্ট হয়, দিল্লী বা পাঞ্জাবে শিক্ষাৰ ক্ষেত্ৰত বহুগুণে আগবাঢ়িছে বুলি কোৱাটো উচিত নহ'ব, কিয়নো অসমত শিক্ষানুষ্ঠান তথা শিক্ষকৰ সংখ্যা দিল্লী বা পাঞ্জাবতকৈ অধিক। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।